লক্ষণ দেখাইছিলো পানী পুৰি মানে কেবাবিধো পানী পুৰি পোৱা যায়। পিছত আহিলে আকৌ দেখাম বাৰু। মেম দেখাই নাই দেখোন। হাই, আজ মিলিকে আহিছে। আজি আমি ফুচকা চেলেঞ্জ কৰিম। 10 পিচ 10 পিচ কিমান টাইমত মানে কোনে আগতীয়াকৈ খাই শেষ কৰিব পাৰে। এক প্লেটত 10 পিচ, এক প্লেটত 10 পিচ পায়। আমি অৰ্ডাৰ দিছোঁ। Yeah.